আমার নামের পর যে খেলত আজি মেসি নহয় মসি আইছো জার্সি তো ইয়াত এতিয়া তাৰমানে আমাৰ ফুটবল আজি খেলা হ'ব কৈছে এফালে তাৰমানে ময়ো খেলিম তাৰমানে আৰু ফুটবল এইফালে দেখিছে জাৰ্চিটো মোৰ 10 নম্বৰ জাৰ্চি নহয় নহয় নীলা টিমখিনি হোৱাম তো আজি তাৰমানে আমাৰ ফুটবলৰ টুৰ্ণামেণ্ট আছে আৰু আমাৰ নামপৰে আছে তাৰমানে নামপৰ গান্ধী বিলত খেল হৈছে তো এইফালে দেখিছে আৰু ৰঙা পাৰ্টি মোৰ মানে মই আছো আৰু ৰঙা পাৰ্টিত তাৰ এফালে এতিয়া তাৰমানে অকণমান ডিছকাশ্যন চলি আছে কোনে ক'ত খেলিব কোনে কি খেলিব তাৰমানে হেজাত আৰু আৰু ইচ্ছাই খেলিব আমাৰ সেই গুটি সেয়া আৰু এনেকুৱা চলি আছে বাকী অলপ দেৰি পিছতে খেলব আৰু আপোনালোকে চাওক আৰু অকন প্ৰেক্টিছ কৰি লওঁ ন আজি ব্লক যাব নেকি তো এতিয়া এনেই অকণমান প্ৰেক্টিচ চেক্টিচ কৰি লৈছিলোঁ আৰু প্ৰেক্টিচতে দুবল দিলোঁগৈ আকৌ আইয়ে এনেই আৰু বাকী এইফালে দেখিছে এই ল'ৰাকেইটাই এতিয়া খেলিব ফাৰ্ষ্ট মানে ফাৰ্ষ্ট ৰাউণ্ডত আৰু তাৰপিছত ছেকেণ্ড ফিল্ডত মই সোমাম এয়া হ'ব এতিয়া খেল তো চাওক আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাব দেই মোৰ খেলটো আগতে কৈ দিছোঁ না ন খেলা আগতে কৰি লৈছোঁ আৰু কেনেকুৱা পাব আৰু নচোৱা নচোৱা নীলাখিনি নচোৱা এইফালে দেখিছে এতিয়া পূৰা খেল হৈ আছে বঢ়িয়া চালিয়া আমাখিনিয়ে মজা খেলি আছে এতিয়ালৈকে মই কৈছো মজা খেলিছে বুলি বেয়া খেলিলো আমাখিনিয়ে বৰ খেলিছে বুলি ক'ব লাগিব আৰু এফালে দেখিছে আৰু চোৱা মানুহ খেলোৱা মানুহ চব এটাই ৰখি আছে আমাৰ খেল চাবলৈ আহি গ'ল বঢ়িয়া এতিয়া আমাখিনি জিকি আছে আৰু তাৰমানে এতিয়া মই সোমাম ছেকেণ্ড ফিল্ড হ'বই ছেকেণ্ড ফিল্ড হোৱাৰ পিছত মই সোমাম আৰু আমাৰ নামৰ ওপৰত যি খেলত আজি মেচি নহয় মচি আহিছো আপোনালোকে খেল উপভোগ কৰক ধন্যবাদ যাওঁ এতিয়া ফিল্ড লৈ বোলে পাক গৈ পোৱা দিছ ন পোৱা দিছ ন অসমৰ মচি এয়া ফোনটো ৰিচিভ কৰিলো এই খেলিব লৈছো এতিয়া ফোন কৰি নাথাকিবা গ'ল এটা দিব লাগিব কত এইটো ওলালে বাহ ঐ এইটো ফেন ওলাই গৈছে নেকি ফিল্ডৰ মাজত অ
পালি যা উলা দমা কেউট কেউট নেবি হ নেবি কেউট নেবি কিউট পালি কিউট পানি নাই নেকি অলপ ভিতর পানি বন মাৰি ঐ না রে পাঁচ মিনিট খেলিব লাগিব অ ডোমা আৰু আহিলে বল আহিলে যা ৰা নিদিবি নিদিবি বল নিদি আৰু তিনি মিনিট ৰ আৰু তিনি মিনিট অ তিনি মিনিট বল দিছো তই ৰিলেক্স কৰ অকণমান মাথা তাৰ আগবাঢ়ি গুচি গৈ গৈছে হেৰি কেইবাটাও আছে জিকিলে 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 ক নীল নাই খেলা কিউটে খেলিছে নীল সলনি ৱাহ জিকি গলি ন জিকি গলি জিকিলো জিকিলি